Hey guys, welcome to my YouTube channel PTverse প্ৰথমটি ভিডিঅ'লৈ। So, আজি মই ফাৰ্ষ্ট ভিডিঅ' শ্বুট কৰি আছোঁ আৰু চাব পাৰে ক'ত কৰি আছোঁ জংঘলত। মানে আমাৰ ঘৰৰ বাৰীৰ পিছফালে, কাৰণ আজি মই যেহেতু ফাৰ্ষ্ট ভিডিঅ' শ্বুট কৰিছোঁ, চ' বহুত বেছি এক্সাইটেড এণ্ড অকণমান টিকুতমান নাৰ্ভাছ, কাৰণ ভয় লাগিছে আৰু অলপমান। আৰু ঘৰৰ ভিতৰত যদি মই ভিডিঅ' বনাওঁ তেতিয়া গোটেই ফেমিলি মেম্বাৰ আৰু স্পেচিয়েলি মা আহি মোক চাই থাকিব, কেলে বা এজনীয়ে চিঞৰি আছে বুলি, আৰু মই বেছি নাৰ্ভাছ ফিল কৰিম, সেইবাবে আহিছোঁ মই আজি বাৰীৰ মাজত অকলেই ভিডিঅ' বনাব। অ'কে, বাই দ্য ৱে, আজি যিহেতু ফাৰ্ষ্ট ভিডিঅ' চ' মই মোৰ ফাৰ্ষ্ট ইন্ট্ৰডাকশ্যনটো দি লওঁ। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰিয়ংকা তালুকদাৰ, মোৰ ঘৰ ওদালগুৰি হৰিশিঙাত, আৰু মোৰ মাৰ নাম শ্ৰী কুইন তালুকদাৰ আৰু দেউতাৰ নাম শ্ৰী মনীন্দ্ৰ তালুকদাৰ, আৰু মই বৰ্তমান মঙলদৈ কলেজৰ 4th চেমৰ ষ্টুডেণ্ট। অ'কে, এইখিনিয়ে। আৰু পিছলৈকে যেতিয়া আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই থাকিব তেতিয়া নিশ্চয় গম পাব মোৰ বিষয়ে আৰু কিবাকিবি। তাৰপিছত আজিৰ ভিডিঅ'টোৰ কথা প্ৰথম মই কৈ লওঁ যে আজিৰ ভিডিঅ'টোত মই কি দেখুৱাম। চ' আজি হৈছে 20 আগষ্ট। চ' আজি ভাবিছোঁ ফাৰ্ষ্ট ষ্টাৰ্ট কৰোঁ। চ' আজি দেখুৱাম DIY। ভাবিছোঁ প্ৰথম যে DIY এটা কৰিম, ফুল আউটফিট এটা ৰেডি কৰিম DIY। চ' সেইটো থাকিব আৰু কিবাকিবি থাকিব, এতিয়াই কৈ নিদিওঁ, ভিডিঅ'টো চাই থাকিলে আপোনালোকে নিশ্চয় গম পাব। ফাৰ্ষ্ট ভিডিঅ'টোৰ ষ্টাৰ্টিং মই দেখুৱাওঁ যে মই যিটো লগো বনাইছিলোঁ, তাৰমানে লগোটো এডিট কৰি বনাব পাৰি, বাট মই এডিট কৰি নাই বনোৱা, মই নিজে ড্ৰ কৰিছোঁ। চ' সৰু চাই ক্লিপ এটা ৰাখিছোঁ, তাৰে ভিডিঅ' কৰি। চ' আপোনালোকে সেইটো প্ৰথম দেখা পাব আজি মোৰ ভিডিঅ'ত। চ' সেই সৰু ক্লিপটো ফাৰ্ষ্ট দেখুৱাম। আৰু এতিয়া মই জাষ্ট উঠি গা পা ধুই ৰেডি হৈছোঁ, বাট ব্ৰেকফাষ্ট নাই কৰা এতিয়ালৈকে। চ' মই ভাবিছোঁ যে আপোনালোকক প্ৰথম মই লগো বনোৱা ক্লিপটো দেখুৱাই লওঁ, তাৰপিছত লগ পাই আছোঁ পুনৰ। মই এতিয়া ব্ৰেকফাষ্ট কৰি লওঁ, তাৰপিছত আকৌ লগ পাম। অ'কে, ব্ৰেকফাষ্ট কৰি আহি গ'লোঁ, আৰু এতিয়া মই বনাম এটি ইণ্টাৰেষ্টিং DIY, আৰু ছোৱালীসকলৰ বাবেতো বহুত বেছিয়ে ইণ্টাৰেষ্টিং হ'ব, কাৰণ মই বনাম এটি ডাংৰী ষ্টাইল পেণ্ট। চ' বৰ্তমান সময়ত বহুত বেছিয়ে ট্ৰেণ্ডত চলি আছে ডাংৰী পেণ্ট। চ' কেনেধৰণেৰে আপুনি ঘৰতে এটা বহুত ইজিলি ডাংৰী পেণ্ট নিজৰ বাবে বনাব পাৰিব, তাক মই আজি আপোনালোকৰ আগত দেখুৱাম। চ' পলম নকৰি লেটছ ষ্টাৰ্ট দ্য DIY। ডাংৰীটো বনাবৰ বাবে আপোনালোকে ফাৰ্ষ্ট আপোনালোকৰ ফেব্ৰিকটো এইটো শ্বেপত কাটি ল'ব লাগিব। চাওক আপোনালোকে মই দেখাই দিছোঁ,
এনেধৰণেৰে এইটো শ্বেপত কাটি ল'ব লাগিব। আৰু কথাটো হ'ল এইটো যে মই যেতিয়া এইটো ফেব্ৰিকত ডাঙৰি বনাম বুলি ভাবিছিলোঁ আৰু এইটো কাটিছিলোঁ, তেতিয়া ইউটিউব চেনেল খুলিম বা ইউটিউবত ভিডিঅ' দিম বুলি ভবা নাছিলোঁ। সেইবাবে এইটো ফেব্ৰিক কাটি থোৱা মোৰ ভিডিঅ' নাই। চ' সেইবাবে মই আপোনালোকক আন এটি এইটো ফেব্ৰিকত দেখুৱাই দিম যে কেনেধৰণেৰে আপুনি এইটো শ্বেপত কাটিব পাৰিব। চ' সেইটো বেলেগ ফেব্ৰিকত মই আপোনালোকক দেখুৱাই দিওঁ যে কেনেধৰণে কাটিব লাগিব। ডাঙৰিটোৰ বাবে প্ৰথম আপোনালোকে 2 মিটাৰৰ কাপোৰ এটুকুৰ ল'ব লাগিব। আৰু তাৰ পিছত এতিয়া গোটেই 2 মিটাৰখিনি নালাগে বাৰু। ফাৰ্ষ্ট টাইম আপোনালোকে 1 মিটাৰ কাপোৰ এনেধৰণেৰে ফল্ড কৰি ল'ব লাগিব। এনেধৰণেৰে এবাৰ ফল্ড কৰিলোঁ। তাৰ পিছত ইয়াক পুনৰ আকৌ এবাৰ এইখিনি ফল্ড কৰিব লাগিব। এনেধৰণেৰে ফল্ড কৰাৰ পিছত আপোনালোকে দেখা পাব যে ইয়াত কাপোৰৰ 4টা ষ্টেপ ওলাব। এয়া 4টা ষ্টেপ ওলাব। এনেধৰণেৰে ফল্ড কৰাৰ পিছত আপোনালোকে নিজৰ সাইজৰ যিকোনো পেণ্ট এটা লৈ ল'ব আৰু পেণ্টটো এনেধৰণেৰে ফল্ড কৰিব। ফল্ড কৰি এনেকে ৰাখি দিব ইয়াত। পেণ্টৰ বাহিৰৰ ফালটো আপুনি ৰাখিব ইয়াত, য'ত 4টা ষ্টেপ লগ হৈছে এইখিনিত। আৰু এইটো হ'ল বাহিৰ ফাল। ইয়াত কাটা এনেধৰণে দেখা পাব। ইয়াত বাহিৰ ফালত ৰাখিব পেণ্টৰ ভিতৰৰ চাইডটো এনেধৰণেৰে। তাৰ পিছত চক পেঞ্চিলৰ সহায়ত আপোনালোকে এনেধৰণে মাৰ্ক কৰি দিব। আপোনালোকে পেণ্টৰ কিমানখিনি দূৰত এই চক পেঞ্চিলৰ মাৰ্কটো দিব বিচাৰে সেইটো আপোনালোকৰ নিৰ্ভৰ কৰিব যে আপোনালোকে পেণ্টটো কিমানখিনি বহল ৰাখিব বিচাৰে। যদি আপোনালোকে প্লাজো টাইপ বনাব বিচাৰে তেতিয়া এই ফল্ডটো আৰু বেছি ডাঙৰকৈ কৰিব লাগিব আৰু এই চিন পাত আৰু অলপ দূৰৰ পৰা দিব লাগিব। তেতিয়া পেণ্টৰ বহল সিমানখিনি হ'ব। আৰু যদি এনেধৰণেৰে কম বহল বনাব বিচাৰিছে তেতিয়াহ'লে ওচৰেৰে মাৰ্ক কৰিলে হ'ল। তথাপিতো অলপমান স্পেচ ৰাখি দিব যাতে চিলাই কৰিবৰ কাৰণে ঠাই থাকে। আৰু মাৰ্ক কৰাৰ পিছত এই চিন পাতেৰে কাটি দিব। যেতিয়া আপোনালোকে এই চিন পাতেৰে এনেধৰণে কাটি দিব তেতিয়া আপোনাৰ কেনেধৰণৰ শ্বেপ ওলাব মই দেখুৱাই আছোঁ। ইয়াক আপোনালোকে কাপোৰটো মেলি দিব। মেলি দিলে এনেধৰণৰ এটা শ্বেপ পাব। আৰু ইয়াত এনেধৰণৰ দুটুকুৰ কাপোৰ ওলাব। এয়া চাব পাৰে। একে সমান জোখৰ এনেধৰণৰ 2টা পিচ ওলাব। এই শ্বেপটো পোৱাৰ পিছত আপোনালোকে বাকী থকা ফেব্ৰিকখিনিৰে এনেধৰণৰ আৰু সেম সাইজৰ 2টা পিচ কাটি ল'ব। এইখিনি হৈছে ওপৰৰ ডাঙৰিটোৰ বাবে। সেম সাইজৰ 2টা শ্বেপ এনেধৰণেৰে কাটি ল'ব। আৰু তাৰ পিছত ওপৰৰ যিটো বেল্ট টাইপ থাকিব সেইখিনিৰ বাবে এনেধৰণেৰে সৰুকে সেম সাইজৰে 2টা পিচ কাটি ল'ব। আৰু এনেধৰণৰ দীঘলকে কাপোৰ কাটিব যাতে এইটো কমৰৰ বাবে বেল্ট বনাব পাৰি। কেনেধৰণেৰে চিলাই কৰিব লাগিব তাক ষ্টেপ বাই ষ্টেপ মই এতিয়া আপোনালোকক দেখুৱাম। এতিয়া আমি প্ৰথম যিটো শ্বেপ পাইছিলোঁ সেই শ্বেপটো কাপোৰ দুটুকুৰ এনেধৰণেৰে ৰাখিম যাতে কাপোৰৰ ফ্ৰণ্ট সাইজটো ফেচ টু ফেচ থাকে আৰু এইটো বেক সাইডটো এইফালে থাকে আৰু উল্টা সাইডটো এইফালে থাকে। এনেধৰণেৰে ৰাখি আমি ইয়াৰ পৰা ইয়ালৈকে আৰু ইয়াৰ পৰা ইয়ালৈকে চিলাই কৰি দিম। তাৰ পিছত মই আপোনালোকক দেখুৱাই আছোঁ এই শ্বেপটো কেনেধৰণৰ হয় চিলাই কৰাৰ পিছত। দেখুওৱা ধৰণেৰে এতিয়া 2টা সাইড চিলাই কৰা হৈছে। আৰু মই যিহেতুকে চিলাই কৰিবলৈ নেজানো, মেচিন চলাবলৈ নেজানো, সেইবাবে এইখিনি কামত মোক মায়ে হেল্প কৰি দিছে।
সাইড দুটা সিলাই কৰাৰ পিছত ফেব্ৰিকটোৱে পেনৰ আকৃতি লৈ লৈছে। এতিয়া আমি এই পেনটোৰ তলৰ অংশখিনিও সিলাই কৰিব লাগিব। এতিয়া পেনটোৰ তলৰ অংশখিনিও আমি সিলাই কৰি ললো। এতিয়া পেনটোৰ ওপৰৰ ফালে আমি ফোল্ড কৰি সিলাই কৰি দিব লাগিব যাতে ইয়াত আমি ইলাষ্টিক ৰাবাৰ লগাব পাৰো। এতিয়া ডাংৰী পেণ্টটোৰ ওপৰৰ অংশৰ ফ্ৰণ্ট সাইড আৰু বেক সাইডৰ যিখিনি আমি ফেব্ৰিক কাটি ৰাখিছিলোঁ সেই ফেব্ৰিকখিনিৰ দুটা পিছৰে আমি চাৰিও কাষ সিলাই ল'ব লাগিব। ডাংৰীটোৰ বাবে সেম সাইজৰ দুডাল স্লিপছ বনাব লাগিব। কমৰত লগাবৰ বাবে এতিয়া বেল্ট পাত চিলাই ললো। দেখুৱাই থকা ধৰণেৰে এক্সট্ৰাকে সিলাই কৰা পাৰ্টবোৰ এতিয়া আমি জইন কৰি দিব লাগিব। মোৰ DIY ডাংৰী পেণ্টটো আপোনালোকৰ কেনেকুৱা লাগিলে মোক জনাবলৈ নাপাহৰিব। আৰু এতিয়া মই আপোনালোকক দেখুৱাম এটি যোগাৰ, আৰু সেইটো হৈছে এইটো। যেহেতু মই এতিয়া নতুনকৈ ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰিছোঁ, চ' সেইবাবে দুখৰ কথা যে মোৰ ওচৰত ট্ৰাইপড নাই। চ' সেইবাবে ভিডিঅ'বোৰ শ্বুট কৰিবলৈ মই এটা যোগাৰ কৰিছোঁ আৰু ভাবিছোঁ যে আপোনালোককো যোগাৰটো দেখাওঁ। নিশ্চয় কোনোবাৰ নহ'লেতো কোনোবাৰ হেল্প হ'ব চাগে। চ' বলক চাই লওঁ।
চাই ভাল লাগিলে লাইক কমেন্ট শ্বেয়াৰ এণ্ড ডোন্ট ফৰগেট টু সাবস্ক্ৰাইব মাই চেনেল থ্যাংক ইউ ফৰ ৱাচিং বাই বাই